নিউজক্লিক কাণ্ডৰ মূল খলনায়ক হৈছে নেভিল ৰয় সিংহম কোন হয় এই নেভিল ৰয় সিংহম নিউজক্লিকৰ হৈতে কিদৰে সম্পৰ্ক নেভিল ৰয় সিংহমৰ আমেৰিকাৰ মিলিনিয়াৰ ব্যৱসায়ী হৈছে নেভিল ৰয় সিংহম নিউয়ৰ্ক টাইমছৰ অনুসন্ধানত পোহৰলৈ আহিছে নেভিল ৰয় সিংহমে চীনৰ পৰা টকা লৈ নিউজক্লিকক পুঁজি যোগান ধৰা তথ্য আৰু এই অনুসন্ধানমূলক বাতৰিৰ মতে এজন আমেৰিকান সিংহমে চীন চৰকাৰৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰি চলি আছে আৰু ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন দেশত চীনৰ প্ৰপাগণ্ডা প্ৰচাৰৰ বাবে ধনৰ যোগান ধৰে ভাৰতৰ ইতিমধ্যে নিউজক্লিকে আৰু সিংহমৰ মাজত যোগসূত্ৰ বিচাৰি সংবাদ প্ৰতিষ্ঠানটোৰ কাৰ্যালয়ত তালাচী চলাইছে চোৰাংচোৱা সংস্থাই নিউয়ৰ্ক টাইমছৰ বাতৰি মতে চীনৰ প্ৰপাগণ্ডা প্ৰচাৰৰ বাবে 275 মিলিয়ন ডলাৰৰ লেনদেনৰ তথ্য পোহৰলৈ আহিছে সিংহমৰ পত্নী জডি ইভানছেও পট পিংক নামৰ এটা সংস্থা খুলি চীনৰ সপক্ষে এনেধৰণৰ কাম কাজ চলাই আহিছে অৱশ্যে এই সকলো অভিযোগ অস্বীকাৰ কৰিছে নেভিল ৰয় সিংহমে ये राहुल गांधी की नफरत के दुकान पर जो है चाइनीज सामान है आज बड़ा एक सीरियस मामला मैं उठाना चाहता हूं अध्यक्ष जी कारण यह है कि न्यूयॉर्क टाइम्स में इन लोगों को जो है केवल विदेशी ताकतों के साथ रहकर उन्हीं के न्यूज़पेपर में उन्हीं के देश में उनके क्या हो रहा है उसी को यह मानते हैं न्यूयॉर्क टाइम्स में एक बड़ा अच्छा न्यूज छपा है सर कि 38 करोड़ रुपया जो है न्यूज क्लिक जैसी संस्था को मिला है और न्यूज क्लिक संस्था को जो न्यूयॉर्क टाइम्स ने लिखा है वो लिखा यह है कि भारत में ईडी ने जो रेड किया है आइस के बारे में ये लगातार बोलते हैं सर ईडी की रेड में यार लगे लगे हम हैं से इतिया पटर प्रबी डायल बार नमस्कार धरन स्टील एने कोई पोरे माइथन स्टील एने कोई पोरे धाम कोई গুৱাহাটীত পুনৰ এনকাউণ্টাৰ পুনৰ আৰক্ষীৰ গুলীত বিদ্ধ হল চিলনিচোৰ আৰক্ষীৰ গুলীত আহত হৈছে অৰ্জুন সাহা বাও ভৰিত গুলী লাগিছে অৰ্জুন সাহাৰ আহত অৰ্জুনক গুৱাহাটী মেডিকেল কলেজ হাস্পাতালত ভৰ্তি কৰোৱা হৈছে পল্টন বজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছিল অৰ্জুনক অৰ্জুনৰ সৈতে গ্ৰেপ্তাৰ হৈছিল চিলনিচোৰ ৰঞ্জুমা বেগম নিশা অভিযানৰ বাবে চন্দ্ৰপুৰলৈ নি আছিল অৰ্জুনক আৰক্ষী বেহু ফালি পলায়নৰ চেষ্টা কৰোতে গুলী লাগে গুলী চলাবলৈ বাধ্য হয় আৰক্ষী ৰঞ্জুমা আৰু অৰ্জুনৰ পৰা আৰক্ষীয়ে ইতিমধ্যে বহু চুৰি সামগ্ৰী উদ্ধাৰ কৰিছে দুই চোৰ চিলনিচোৰ আৰক্ষীৰ গুলীত আহত হৈছে অৰ্জুন সাহা আৰু অৰ্জুন আৰু ৰঞ্জুমা এই আমি পুনৰবাৰ কৈছোঁ যে যথেষ্ট সন্ত্ৰাসৰ সৃষ্টি কৰিছিল এই দুই চোৰে বিশেষকৈ ৰঞ্জুমা বেগমৰ কথা বাৰম্বাৰ উল্লেখ কৰা হৈছিলে যে এগৰাকী যুৱতীক বা মহিলাক দেখিবলৈ পোৱা যায় চুৰি কাৰ্য সংঘটিত কৰাৰ ক্ষেত্ৰত গতিকে কোন আছিল ৰঞ্জুমা বেগম বৰ্তমান জালত পৰিছে ৰঞ্জুমা লগতে জালত পৰিছে অৰ্জুন নিশা অভিযানৰ বাবে লৈ যোৱা হৈছিল অৰ্জুনক আৰু সেই সময়ছোৱাতে পলাবলৈ চেষ্টা কৰিছিল পলাবলৈ চেষ্টা কৰোতে আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হয় এই ভিজুৱেল চাইছে আমি কিছু ভিজুৱেলছ দেখুৱাইছো আৰু এয়া হৈছে সেই চোৰ যে চোৰৰ কথা ইতিমধ্যে বাৰম্বাৰ কৈ থকা হৈছে সন্ত্ৰাস সৃষ্টিকাৰী এই দুটা চোৰ আৰু তাৰে ইতিমধ্যে আমি কৈছোৱেই যে ৰঞ্জুমা আৰু অৰ্জুন দুয়োগৰাকী বৰ্তমান আৰক্ষীৰ জালত পৰিছে কিন্তু অৰ্জুনে পলাবলৈ চেষ্টা কৰিছিল পলাবলৈ চেষ্টা কৰাৰ সময়তে অৰ্জুনৰ ভৰিত গুলী লাগে অৰ্থাৎ আৰক্ষীয়ে গুলী চলাবলৈ বাধ্য হয় গুলী চালনা কৰিবলৈ বাধ্য হয় ইমান দিনে সন্ত্ৰাসৰ সৃষ্টি কৰি অহা এই দুই চোৰ এতিয়া আৰক্ষীৰ জালত বহু চুৰি সামগ্ৰী ইতিমধ্যে জব্দ কৰা হৈছে দুই চোৰৰ পৰা বিশেষকৈ ৰঞ্জুমা বেগমৰ পৰা আমি এইখিনিতে পুনৰ এবাৰ উল্লেখ কৰিছো যে ৰঞ্জুমা বেগম বৰ্তমান জালত পৰিছে এই আমি কালিৰ দিনটোতো উল্লেখ কৰিছো এগৰাকী মহিলা চিলনী চোৰৰ কথা চোৰৰ কথা কেৱল চিলনী চোৰ বুলি নহয় তাৰ মাজতে এইটো এটা খবৰ আমি পুনৰ কৈছো যে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে কিন্তু পলাবলৈ চেষ্টা কৰোতে অৰ্জুনৰ ভৰিত গুলী লাগিছে অৰ্থাৎ আৰক্ষীয়ে গুলী চালনা কৰিবলৈ বাধ্য হৈছে এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে খবৰ আৰু আছে সময় চাব বাণিজ্য বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ ঢেকিয়াজুলিৰ ভয়ংকৰ ঘটনা ডিঙিচেপি যুৱতীক বলাৎকাৰ প্ৰথমে প্ৰাণ ৰক্ষা কৰে যুৱতীগৰাকী বজাৰলৈ অহা যুৱতীক প্ৰলোভনেৰে লৈ যায় জংঘললৈ
আব্দুল আলী নামৰ যুৱকৰ বিৰুদ্ধে অভিযোগ উত্থাপন কৰিছে যুৱতীগৰাকীয়ে। ঘটনাস্থলীতে বহু সময় ধৰি অচেতন হৈ পৰি আছিল যুৱতীগৰাকী। যুৱতীগৰাকীৰ ডিঙি মুখত আঘাতৰ চিন। ধৰ্ষণকাৰী আব্দুল আলীক বিচাৰি আৰক্ষীৰ অভিযান। তেতিয়া মোৰ ডিঙিটো ধৰি এনেকে পেলাই দিছে। ডিঙিটো পেলাই দিয়াৰ পিছত মোৰ চুনি আছিল গালাত, সেই চুনি দি ডিঙিটো বান্ধি দিছে। তাৰপিছত মই একদম বহাত মাৰিছে মোক। অঁ কৰিছেতো, ডিঙি ধৰিছিলে অঁ ডিঙি, প্ৰথমবাৰ ডিঙি চাপোৰ কৰি পুৰা বান্ধি দিছে ডিঙিটো ন। তাৰপিছত মই যেনে তেনে কৰি উঠিলোঁ। সি পলাই যোৱাৰ পিছত মই যেনে তেনে কৰি উঠিলোঁ। উঠাৰ পাছত মই চকু মোৰ আন্ধাৰ হৈ গ'ল, একো দেখা নাপাওঁ। আব্দুল আলী বুলি কৈছে। ইফালে তেজপুৰতো চঞ্চলকৰ ধৰ্ষণকাণ্ড এমাহ পাছত পোহৰলৈ আহিছে। এই অপহৰণ আৰু ধৰ্ষণকাণ্ডৰ কথা, পেছাত টেম্প' চালক, স্বামী পৰিচিত মেকানিকৰ ধৰ্ষণৰ বলি হৈছে এগৰাকী মহিলা। স্বামী নথকা সুযোগত প্ৰথমে মহিলাগৰাকীয়ে কিছু গোপন দৃশ্য মোবাইলত আবদ্ধ কৰি ব্লেকমেইলিং কৰা আৰম্ভ কৰিছিল মেকানিক ৰফিকুলে। আৰু এনেদৰে কিছুদিন ব্লেকমেইলিং কৰাৰ পিছত 3 জুলাইত মহিলাগৰাকীক অপহৰণ কৰি লৈ যায় ৰফিকুলে। আৰু কোনো নিৰ্জন ঠাইত মহিলাগৰাকীক ধৰ্ষণ কৰাৰ লগতে মাৰপিট কৰাৰ অভিযোগ। ৰফিকুলে নিজৰ ঘৰলৈ মহিলাগৰাকীক নি গো মাংস খাবলৈ বাধ্য কৰোৱাৰ অভিযোগ তুলিছে ভুক্তভোগী মহিলাগৰাকীয়ে। চেক বুজি মহিলাগৰাকীয়ে স্বামীক ফোনযোগে সকলো কথা অৱগত কৰে আৰু স্বামীক প্ৰচেষ্টা উদ্ধাৰ কৰিবৰ কাৰণে স্বামীয়ে প্ৰচেষ্টা কৰে। পিছে ঘটনাৰ পাছতে ঠেলামৰা থানাত গোচৰ দিবলৈ যোৱা ভুক্তভোগীৰ গোচৰ লোৱা নাছিল আৰক্ষীয়ে। আৰু ইয়াৰ পিছতে শোণিতপুৰৰ অতিৰিক্ত আৰক্ষী অধীক্ষকৰ কাষ চাপে ভুক্তভোগী। ইতিমধ্যে অতিৰিক্ত আৰক্ষী অধীক্ষকক সাক্ষাৎ কৰি অভিযুক্তৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে পৰিয়ালটোৱে। পলাতক অৱস্থাত থকা ৰফিকুলক বিচাৰি অভিযান আৰম্ভ কৰিছে আৰক্ষীয়ে। বাতৰি নামত চীনৰ প্ৰপাগাণ্ডা। লোকসভাত বিজেপি সাংসদ নিশিকান্ত দুবেৰ বিস্ফোৰক অভিযোগ। নিউজ ক্লিক পৰ্টেলৰ সৈতে চীনৰ লিংক ফাদিল। কংগ্ৰেছ শ্ৰেণী ভাই ভাই নিশিকান্ত দুবে এনেদৰে মন্তব্য কৰিছে। আমেৰিকাৰ এক বাতৰিৰ পিছতে ফাদিল হৈছে অশুভ মিতিৰালী। মিডিয়া কেম্পিঙৰ কাৰণে চীনে কৰে ফাণ্ডিং। কংগ্ৰেছে চীনৰ সৈতে মিলি ভাৰতত বিভাজনৰ ষড়যন্ত্ৰ কৰিছে। আমেৰিকাৰ এজন ব্যৱসায়ীৰ পৰা পুঁজি লাভ কৰে নিউজ ক্লিকে। আমেৰিকান ব্যৱসায়ীজনৰ প্ৰত্যক্ষ সম্পৰ্ক আছে চীনৰ সৈতে। নিউজ ক্লিকে চীনৰ হৈ প্ৰপাগাণ্ডা কৰি আছে। অনুৰাগ ঠাকুৰে এনেদৰে কৈছে নিশিকান্ত দুবেৰ মন্তব্য। লোকসভাৰ পৰা প্ৰত্যাহাৰৰ দাবী কংগ্ৰেছৰ। নিউজ ক্লিক কাণ্ডৰ মূল খলনায়ক হৈছে নেভিল ৰয় সিংঘম। কোন হয় এই নেভিল ৰয় সিংঘম? নিউজ ক্লিকৰ সৈতে কিদৰে সম্পৰ্ক নেভিল ৰয় সিংঘমৰ? আমেৰিকাৰ মিলিয়নাৰ ব্যৱসায়ী নেভিল নিউয়ৰ্ক টাইমছৰ অনুসন্ধানত পোহৰলৈ আহিছে নেভিল ৰয় সিংঘমে চীনৰ পৰা টকা লৈ নিউজ ক্লিকক পুঁজি যোগান ধৰাৰ তথ্য। আৰু এই অনুসন্ধানমূলক বাতৰি মতে এইজন আমেৰিকান সিংঘমে চীন চৰকাৰৰ সৈতে ঘনিষ্ঠ সম্পৰ্ক ৰক্ষা কৰি চলি আছে আৰু ভাৰতৰ লগতে বিশ্বৰ বিভিন্ন দেশত চীনৰ প্ৰপাগণ্ডা প্ৰচাৰৰ বাবে ধনৰ যোগান ধৰে। ভাৰতত ইতিমধ্যে নিউজ ক্লিক আৰু সিংঘমৰ মাজত যোগসূত্ৰ বিচাৰি সংবাদ প্ৰতিষ্ঠানটোৰ কাৰ্যালয়ত তালাচী চলাইছে চোৰাংচোৱা সংস্থাই। নিউয়ৰ্ক টাইমছৰ বাতৰি মতে চীনৰ প্ৰপাগণ্ডা প্ৰচাৰৰ বাবে 275 মিলিয়ন ডলাৰৰ লেনদেনৰ তথ্য পোহৰলৈ আহিছে। সিংঘমৰ পত্নী জ'ডি ইভানছেও কোটপিংক নামৰ এটা সংস্থা খুলি চীনৰ সপক্ষে এনেধৰণৰ কাম কাজ চলাই আহিছে। অৱশ্যে সকলো অভিযোগ অস্বীকাৰ কৰিছে নেভিল ৰয় সিংঘমে। ফালে নিউজ ক্লিক কাণ্ডক লৈ কংগ্ৰেছক তীব্ৰ আক্ৰমণ কৰিছে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে। খবৰ আৰু আছে, কিন্তু তাৰ আগতে পুনৰ এটা বিৰতি।